চিট ফাণ্ডক লৈ দেশজুৰি ইডিৰ তৎপৰতা সারদা কেৰাংকাৰীক লৈ বিশেষ তালিকা প্ৰস্তুত কৰা হৈছে দেশজুৰি 600 কোটি টকাৰ সম্পত্তি চিলৰ সিদ্ধান্ত কৰা হৈছে আৰু তালিকাত কেইবাজনো ৰাজনৈতিকৰ সম্পত্তি আছে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী পি চিদাম্বৰমৰ পত্নীৰ সম্পত্তি নলিনী চিদাম্বৰমৰ নামত চিট ফাণ্ডৰ ধনৰ সম্পত্তি চিল হ'ব লগতে অসমৰ প্ৰাক্তন মন্ত্ৰী অঞ্জন দত্তৰ সম্পত্তিও ইডিৰ তালিকাত আছে প্ৰয়াত দত্তৰ ছপাখালৰ সম্পত্তি অনুভূতি প্ৰিণ্টাৰ এণ্ড পাব্লিছাৰ নামত ইডিৰ তালিকাত আৰু বংগৰ প্ৰাক্তন চি পি এমৰ বিধায়ক দেৱেন্দ্ৰ নাথ বিশ্বাসৰো নাম আছে ইডিৰ তালিকাত দেশজুৰি 2459 কোটিৰ অনিয়মৰ চাৰদাৰ দ্বাৰা চিল হ'ব 3.3 কোটিৰ স্থাৱৰ সম্পত্তি লগতে চিল হ'ব 300 কোটিৰ অৱস্থাৰ সম্পত্তি পুনৰবাৰ জনাইছোঁ এক ভয়ংকৰ খবৰ বুলি ক'ব লাগিব কিয়নো চিট ফাণ্ডক লৈ দেশজুৰি এতিয়া ইডিৰ তৎপৰতা দেখিবলৈ পোৱা গৈছে আৰু যি ভয়ংকৰ কেলেংকাৰী আছিল সাৰদা কেলেংকাৰী তাক লৈ বিশেষ তালিকা প্ৰস্তুত কৰা হৈছে আৰু দেশজুৰি 600 কোটি টকাৰ সম্পত্তি চিলৰ সিদ্ধান্ত লোৱা হৈছে তালিকাত ইতিমধ্যে কেইবাজনো ৰাজনীতিকৰ নাম স্পষ্ট হৈ উঠিছে তাত আছে সেই তালিকাত আছে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী পি চিদাম্বৰমৰ পত্নীৰ সম্পত্তি নলিনী চিদাম্বৰমৰ নামত চিট ফাণ্ডৰ ধনৰ সম্পত্তি আছে ইডিৰ তালিকাখনত চিল হ'ব এতিয়া অসমৰ প্ৰাক্তন মন্ত্ৰী অঞ্জন দত্তৰ সম্পত্তিও ইডিৰ তালিকাত আছে ইডিৰ তালিকাত প্ৰয়াত দত্তৰ ছপাশালৰ যি সম্পত্তি সেই সম্পত্তি আছে অনুভূতি প্ৰিণ্টাৰ এণ্ড পাব্লিছাৰৰ নাম আছে ইডিৰ তালিকাত বংগৰ প্ৰাক্তন চি পি এমৰ বিধায়ক দেৱেন্দ্ৰ নাথ বিশ্বাসৰো নাম আছে ইডিৰ তালিকাখনত যিহেতু দেশজুৰি 2459 কোটিৰ অনিয়ম হৈছিলে চাৰদাৰ দ্বাৰা আৰু চিল হ'ব এতিয়া 300 কোটিতকৈ অধিক স্থাৱৰ সম্পত্তি লগতে চিল হ'ব 300 কোটিৰ অস্থাৱৰ সম্পত্তি